Good morning everyone. Good morning. Welcome to Only Competition. আজি আমি আহি গৈছো নতুন এটা সেশনৰ লগত আচ্ছা আজি আমি ৰিডিং কম্প্ৰিহেনশন কৰিবলৈ গৈ আছো নাও এই ৰিডিং কম্প্ৰিহেনশনটো অলৰেডি আপোনাক দিয়া হৈছে আপোনালোকক যোৱাকালি গধূলি মই গ্ৰুপছ বিলাকত আৰু আমাৰ টেলিগ্ৰাম চেনেলত মই আপোনাক সেই কাৰণে কৈছো যিসকল নতুন ষ্টুডেন্ট আছে সবে এটা কাম কৰিবা আমাৰ টেলিগ্ৰাম চেনেলটো জয়েন কৰিবা বিকজ যিবিলাক ৰিডিং কম্প্ৰিহেনশন কৰিম আৰু আগন্ত সময়ত আমি ক্লজ টেষ্টও কৰিম এটা হেতু YouTube at anat nohoy bahut tan hoy because I want you to practice the best of the best reading comprehension. So best reading comprehension ami jodi anibo khujisu tente it is very lengthy bahut digolia hobo. Now digolia jodi moi reading comprehension anu ba passage anu eto board ot dikhwa nohoy bahut beshi kosto hoy. Example aji apuni sabo moi anisu reading comprehension apuni board ot pohibo pare noare eto apuni nije gom pabo. So eta eta kaam koribo je eto sob student eta loke join korane starting noy ami homophones homonyms or logot korim aru লাস্টত দেখি যেটো আমাৰ সেকেন্ড পার্ট থাকিব সেকেন্ড পার্টত আমি তিনিটা রিডিং কম্প্রিহেনশন আজি কৰিম সো যি অকল ষ্টুডেন্টে আহিছে প্ৰথমে লাইক কৰা শেয়ার কৰা সাবস্ক্রাইব কৰা লগতে আমাৰ টেলিগ্রাম চেনেলটো জয়েন কৰা স্ক্যান কৰি জয়েন কৰিবা পাৰা নহলে এই ভিডিওটোৰ তলতে নহয় এটা ডেসক্ৰিপশন বক্সত এটা লিংক দিয়া আছে সেই লিংকটো ক্লিক কৰিও আপুনি টেলিগ্রাম চেনেলটো জয়েন কৰিবা পাৰে এই চেনেলটো জয়েন কৰিলে আপুনি কি কয় ৰিডিং কম্প্ৰিহেনশনৰ যিবিলাক প্ৰ্যাকটিছৰ কাৰণে মই দি থাকো প্যাসেজ দি থাকো এটোত আপুনি পাই যাব পিডিএফ ফৰ্মত দি থাকো ঠিক আছে সো সকলো এটা কাম কৰক ৰিডিং কম্প্ৰিহেনশনৰ প্যাসেজটো আপুনি ওলাই লক প্ৰথমে আমি ৰিডিং কম্প্ৰিহেনশন নকৰো প্ৰথমে অকমান নিজকে গৰম কৰি লম কিহেৰে গৰম কৰিম অকমান ভোকাবুলাৰিৰে গৰম কৰিম ঠিক আছে হোমোফোনছ হোমোনিমছৰ কেইটামান কোৱেশ্চন কৰো 8 questions আছে 8টা কোৱেশ্চন আছে 8টা কোৱেশ্চন তাৰে তাৰ পিছত আমি ৰিডিং কম্প্ৰিহেনশনত গুচি যাম ঠিক আছে লেটস স্টার্ট দ্য সেশন प्रथम क्वेश्चन याते लिखा है the politician continued to dash about policy without making any clear points की होबो लगे babble baffle अच्छा दुई बारे babble यूज करा हल ठीक है से battle की होबो लगे now यात आमी जदि साबले जाऊ ऑप्शन डी जितो शब्द लिखा है battle माने की है युद्ध राइट बैटल माने स्मॉल वॉर दुईटा पार्टीर মাজত যদি যুদ্ধ হবলে গৈ আছে পার্টি এ পার্টি বি দুইটা বা দুইটাতকে বেছিও আপোনাৰ ওয়ার হ'ব পাৰে ঠিক আছে এই দুইটা পার্টিৰ মাজত যদি যুদ্ধ হবলে গৈ আছে এটোক আমি ব্যাটল বুলি কও রাইট ব্যাফল মানে কি হয় ব্যাফল মানে কিবা এটা বস্তুৰে যদি আপুনি সারপ্রাইজ হৈ যায় যে আপুনি ভাবা নাছিলে এই বস্তুটো হ'ব সো আপোনাক ব্যাফল কৰি দিলে মানে ইট হ্যাজ থ্রোন ইউ আৱে আপুনি যদি প্ল্যান লৈ গৈছিলে সেই প্ল্যানটোৰ পৰা আপোনাক কি কৰি দিলে অটৰাই দিলে হেতুক আমি ব্যাফল হোৱা বুলি কও The correct answer here will be option A বা option C দুইটাতে সেমে অপশন দিয়া আছে babble বুলি দিয়া আছে so the correct answer is option A নহলে option C baffle নহয় so the politician continued to dash about the policy মানে পলিসিৰ কথা পাতি আছে এটা babble মানে কি হয় মই আপোনাক ক babble মানে হয় এটা পার্টিকুলার ডাইরেকশনত বা এটা পার্টিকুলার পয়েন্টত আপুনি কথা পাতি থাকা না জাস্ট আপুনি কথা পাতি আছে pack থাকে যে হেতু pack থাকাক আমি babble ক যে এটা পার্টিকুলার বস্তু বা পার্টিকুলার টপিকৰ ওপৰত কথা নহয় ইফালৰ কথা কৈ আছে যেটো এক সেন্স নবনায় হেতুক আমি babble কৰা বুলি কও so the correct answer is option A নহলে option C হ'ব লাগিব the correct answer is babble means to talk rapidly जब भी मेट मूवी कोन চাইছে जब भी मेट मूवी कोনত যে करीना कपूर प्रथम हाफत करीना कपूर एकदम টা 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 चा কই থাকে না খুব কথা পাতি থাকে এই হে খুব কথা পাতাকে উইদাউট এনি ডাইরেকশন ইফালৰ কথা পাতিছে হিফালৰ কথা পাতিছে হেবিলাকক আমি কি বুলি কও babble বুলি কও ঠিক আছে মুভিং অন টু দা নেক্সট কোয়েশ্চন the aggressive neighbor continued to dash the elderly woman about her parking এটা এগ্রেসিভ নেচার যেহেতু লেখা আছে এগ্রেসিভ নেইবার বুলি লেখা আছে এগ্রেসিভ মানে কি হয় এগ্রেসিভ মানে হস্টাইল আপনার এগেইনস্ট দ্যাট মিন্স ইট ইজ আ নেগেটিভ ওয়ার্ড right it is a negative word so therefore something negative we have to find out here now ইয়াত আপুনি যদি চাবলৈ যায় বেগুইল যে লেখা আছে বেগুইল হয় যদি আপুনি নিজৰ কথা বাত্ৰা বা বডি ল্যাঙ্গুৱেজেৰে কাবাক চাম কৰি দিয়ে মানে কাবাক মোহি লয় হেতুক আমি বেগুইল বুলি কও সো বেগুইল মানে কি হয় টু চাম মোহি লোৱা কাবাৰ মন মোহি লোৱাক আমি বেগুইল বুলি কও বাৰ্গেন
আপুনিও নিজৰ লাইফত কেতিয়ানা কেতিয়াবা বাৰ্গেন কৰিছে ময়ো নিজৰ লাইফত কেতিয়ানা কেতিয়াবা বাৰ্গেন কৰিছো আমি ইণ্ডিয়ান হয় আমি বাৰ্গেন কৰিব জানো বাৰ্গেন মানে কি শ্বপকিপাৰে ক'লে যে এই বস্তুটো আপোনাৰ 100 টকাত হ'ব আপুনি কৈ গৈছে না 100 টকা নিদিও মই 50 টকা দিম সো এই যে আপুনি কম বেছ দাম কৰি আছে হেতক আমি বাৰ্গেন কৰা বুলি ক তাৰ পিছত আছে ব্যান্টাৰ ব্যান্টাৰ কি হয় জানে ব্যান্টাৰ একচুয়ালি ইট ইজ আ ফ্ৰেন্ডলি ম্যানাৰত আপুনি এগ্ৰেছিভ হৈছে friendly banter বুলি যে কয় playfully আপুনি যদি কাবাক টিজ কৰে টিজিং যেনে এটা আইপিএল ত আপুনি দেখি পাইছে কি কয় বিৰাট কোহলি আৰু ঈশান শৰ্মাৰ মাজতে কি মই তোক 6 মাৰি দিম মই তোক আউট কৰি দিম এইবিলাক কি ফ্ৰেন্ডলি খেলাৰ পিছত হিয়তে আকৌ কি কয় লগ হৈ যাব সো দ্যাট ইজ ইয়োৰ ব্যান্টাৰ হেতুক ব্যান্টাৰ বুলি কোৱা হয় ফ্ৰেন্ডলি ম্যানাৰত যদি আপুনি টিজ কৰে এক দুসৰাক দ্য কাৰেক্ট আনসাৰ ইজ ব্যাজাৰ ব্যাজাৰ মানে লাগি থাকা যে পাৰ্কিং কৰিব নাজানে তেন্তে গাড়ী কেলে কিনিলে পাৰ্কিং কৰিব নাজানে তো মোৰ পাৰ্কিং স্পট হয় মোৰ পাৰ্কিং স্পটত কিয় আপুনি পাৰ্ক কৰিছে সো এই বস্তুটো আপোনাক ৰেগুলাৰলি ইৰিটেট যে কৰা হয় হেতুক আমি ব্যাজাৰ এনয় right irritate আপোনাক কোনোবাই ৰেগুলাৰলি ইৰিটেট কৰি আছে হেতুক আমি ব্যাজাৰ কৰা বুলি ক যে বাৰ criticize কৰি আছে মোক the correct answer here will be option B the aggressive neighbor continued to badger the elderly woman about her parking okay moving on to the next question the defendant decided to dash his earlier testimony under pressure from the court acquire adjure abjure ne admire now admire শব্দটো আপোনাৰ কি হয় admire কৰা right যে আপুনি কিবা এটা বস্তু ভাল পাইছে বা কাৰোবাৰ কাম আপুনি খুব বেছি ভাল পাইছে হেতুক আমি কি বুলি ক admire কৰা বুলি ক সো admire তো হ'ব নোৱাৰে acquire কিবা এটা বস্তু আপুনি নিজা কৰি লৈছে হেতুক acquire বুলি কৈছে ফৰ এক্সাম্পল হে মাটিটো মই নিজৰ নামত লৈ লৈছো I acquired that land right পইচা দি কিনি লৈছে বা দাবী কৰি কিনি লৈছে হেতুক acquire বুলি কোৱা হয় কাৰেক্ট আনসাৰ কি হ'ব পাৰে adjure হ'ব লাগে নে abjure হ'ব লাগে what should be the answer adjure নে abjure কিবা বস্তু আপুনি যদি খুজি থাকে হেতুক আমি adjure বুলি ক the correct answer here is option C abjure abjure মানে কি হয় what do you mean by abjure যে আপুনি প্ৰথমে যেটো কথা কৈছিলে বা কোৰ্টত কি হয় যে আপুনি ভগৱত গীতাৰ ওপৰত হাতটো ৰাখি ফেলে ক'ব লাগে মই যি কয় হেতু হসা কম হসাৰ এক্সেপ্ট বেলেগ একো নক সো देयरफॉर এই ওথৰ আন্ডাৰত আপুনি কিবা এটা কথা কৈছে কিন্তু পিছত আপুনি কি কৰিলে হে কথাটোতে কেম ব্যাক you went back on your words ঠিক আছে আপুনি যেটো কথা কৈছিলে হেতু আপুনি ঘুৰাই লৈছে হেতুক আমি কি বুলি ক abjure বুলি ক so the defendant decided to abjure his earlier testimony ঠিক আছে এটা ডিফেন্ডেন্ট কোন হয় মই হেতু কৈ দিও ডিফেন্ডেন্ট হয় যাৰ ওপৰত ব্লেম টু দিয়া গৈছে ঠিক আছে যাৰ ওপৰত ব্লেম টু দিয়া হৈছিল যাৰ ওপৰত কেছটো চলি আছে তাক ডিফেন্ডেন্ট বুলি কোৱা হয় সো ডিফেন্ডেন্টে আগতে যিখিনি কথা কৈছিলে টেষ্টিমনি কি হল যিখিনি কথা হি নিজে কৈছে মোৰ ফালৰ পৰা এখিনি হসা পিছত হি কি কৰিলে কোৰ্টে ইমান প্ৰেছাৰ দিলে যে নহয় মিছা কথা বুলি কৈছা সো देयरफॉर হি abjure কৰিলে প্ৰথম কথাটো কি কৰিলে যে হেতু মই মিছা কৈছিলো ইটা হে হসা কথাটো কবলৈ যাম সো the correct answer will be option C abjure এতে লেখা আছে সো abjure means to renounce মানে আকো ঘুৰাই লোৱা or give up upon the oath adjure মানে হয় to mean solemnly urge acquire means to obtain admire means to respect moving on to the next question the sudden thunderstorm seemed to dash the rescue team's plant completely okay yet balance to hobo noare balance mane ki hoy balance apunar je apunar duita part ekdam dhuniya ke choli ase eta ki hol Mount Everest আপুনি উঠিবলৈ গৈ আছে উঠিবলৈ যোৱাতে আপোনাৰ খুব উখাটো নোপোৱা হৈ গল আপোনাক ৰেস্কিউ কৰিব লাগা হৈছে ইতে ৰেস্কিউ কৰাতে ৰেস্কিউ হেলিকপ্টাৰ মানুহ তো যাব নোৱাৰে তাত ইমান ইজিলি হেলিকপ্টাৰ হে বহুত ফাষ্ট আৰু ইজিলি যাব পাৰিব হেলিকপ্টাৰে যেতে আপোনাক ৰেস্কিউ কৰিবলৈ গৈছে তাতে বতৰটো খুব বেয়া হৈ গল সো বতৰটো বেয়া হোৱাৰ লগে লগে কি হৈ গল বতৰটো বেয়া হোৱাৰ লগে লগে হেলিকপ্টাৰে ভাল দৰে আপোনাৰ কাখত আহিব পাৰা নাই আপোনাক ৰেস্কিউ কৰিব পাৰা নাই সো देयरफॉर হেতু কি হ'ব হেতু হ'ব baffle
The sudden thunderstorm seemed to baffle the rescue team's plans. Sorry. Rescue team e jitu plan korisile je ami 1 ঘন্টাত helicopter to loi jam, helicopter to etu position at rakhim, yat ami rosa to tolot koi dim aru manujonok uporot loi ahim. He gote plan to ki hoy gol, he gote plan to panit gusi gol because botor to iman beya hoy goise, helicopter niba nwara hoy gol. So therefore baffle hoy gol. The correct answer is option B. Battle aru babble ami already koisu ki hoy. So baffle means to confuse or to perplex. She felt a sense of dash after losing her job and savings at the same time. She felt a sense of dash after losing her job. Apuni nijor job to eri dile aru konobai apunar jikhini saving rakhisile he savings o scam kori hidinate apunar saving o gusi gol, apunar job o gusi gol. Ita fall back koriboloi apunar tat ekoi na. Right, apunar last resource, last jito resort asile hetu to apuni jabo nware. So jeta hene dhoroner time apunar tat ahibo, what will you feel? Apuni kene dhoroner eta anxiety feeling ahibo na je ki koru ita ki hobo, ekdam sadness mane unhappiness aru logote apunar pain, eta mental pain ahe. So mental pain aru unhappiness ekeloge jodi apunar uporot ahi pore hetok ami ki buli ko, anguish buli ko. ঠিক আছে নাও বহুত স্টুডেন্টে এটা কনফিউজ হ'ব পাৰে স্যার আংস্টৰ হ'ব পাৰে আংস্টৰ মিনিং কি হয় আংস্টৰ মিনিং হয় আপোনাৰ এংজাইটি জেনারেল এংজাইটি নাও জেনারেল এংজাইটি কিটাও হ'ব পাৰে আপোনাৰ কেনে ধৰণে ফৰ এক্সাম্পল আপুনি এংস্ট ফিলিং টু আৰু কোট পাব পাৰে ইন্টাৰভিউ দিবলৈ গৈ আছে ইন্টাৰভিউ ৰুমৰ বাহিৰত বহি আছে তেতিয়াও আপোনাৰ এটা এংজাইটি ফিলিং আহিছে তেতিয়াও আপুনি এংস্ট ইউজ কৰিব পাৰে এতিয়া কি হল আনহ্যাপিনেস স্যাড আৰু মেন্টাল পেইন একেলগে আপোনাৰ সন্মুখীন আপুনি হৈছে সো देयरफॉर দ্য কারেক্ট আনসার ইজ অ্যাঙ্গুইশ অ্যাঙ্গার মানে খং উঠা হয় তো আমি সকলোৱে জানো সো কারেক্ট আনসার ইয়াত কি হ'ব কারেক্ট আনসার হ'ব অপশন এ মুভিং অন টু দ্য নেক্সট কোয়েশ্চন The dash crowd at the stadium made the players feel uncomfortable and unwelcome. এবার IPL তে চেন্নাই সুপার কিংস যেটা RCB খেলিবলৈ গৈছিলে মানে বেংগলোৰত কি কয় ৰয়েল চ্যালেঞ্জাৰ্স বেংগলোৰৰ লগত খেলিবলৈ গৈছিলে আপুনি দেখি পাব খুব বেছি এগ্ৰেছিভ ফ্যান্স কাৰ আছে জানা অকল দুটা টিমৰে বহুত বেছি এগ্ৰেছিভ ফ্যান আছে এটা হল চেন্নাই সুপাৰ কিংস এটা হল RCB ৰয়েল চ্যালেঞ্জাৰ্স বেংগলোৰ আপুনি ধোনিৰ কথা কিবা এটা কৈ দিব একদম আপোনাৰ এগেইনষ্টত বহুত মানুহ থিয় হৈ যাব আপুনি কোহলিৰ এগেইনষ্টত কিবা এটা কাম কৰি দিব বা কথা কৈ দিব আপোনাৰ এগেইনষ্টত বহুত মানুহ থিয় হৈ যাব সো বহুত এগ্ৰেছিভ ফ্যান্স হয় বেলেগ টিম যেটা এই দুটা ফিল্ডত খেলিবলৈ যায় নহয় হিয়তে অকমান ভয় কৰে কিয় ভয় কৰে বিকজ এটা তো আপুনি একদমে এনে ধৰণৰ গ্ৰাউণ্ডত হুমাইছে যত ফ্যান্স বিলাক একদম বেয়া আপোনাৰ এগেইনষ্টত সব আপোনাৰ এগেইনষ্টত থিয় হৈছে সো সব যেটা আপোনাৰ এগেইনষ্টত হ'ব দ্য ক্ৰাউড দ্য ফ্যান্স at the stadium made the players কেনে ধৰণৰ ফিল আহিব আপুনি অফ কোর্স আনকমফৰ্টেবল ফিল কৰিব আনৱেলকাম ফিল কৰিব আপোনাক বু কৈছে একো খেলিব নাজানা এবিলাক যদি কমেন্টস আপুনি পাই থাকে ভাল খেলৰ পিছত আপুনি এনে ধৰণৰ কমেন্টস পায় সো এনে ধৰণৰ ফ্যান্স বা এনে ধৰণৰ মানুহ কি বুলি কোৱা হয় বেলফুল the correct answer is bashful নহয় baleful হ'ব ঠিক আছে baleful means threatening to harm or having evil influence threatening যেনে আপুনি পাকিস্তানত যদি খেলিবলৈ যায় পাকিস্তানত PSL স্টার্ট হওয়ার আগতে তারে টেররিস্ট গ্রুপে অলরেডি এটা অর্ডার দি দিছিলে যে কোনো ইন্টারন্যাশনাল প্লেয়ার খেলিব নাহিবা যদি খেলিবলৈ আহা তেন্তে কিবা না কিবা বেয়া আপোনাৰ সিনিস্টার ফিলিং এটা আহি যায় রাইট সো देयरफॉर এনে ধৰণৰ যেটা আপোনাৰ ক্ৰাউড বা এনে ধৰণৰ যেটা ফ্যান্স থাকে নহয় বেলেগ এটা টিমৰ হোয়াট এভার ইট ইজ হেতুক আমি বেলফুল বুলি কও ব্যাশফুল বুলি নকও ঠিক আছে ইট ইজ নট ব্যাশফুল মুভিং অন টু দ্য নেক্সট কোয়েশ্চন The minister tried to dash the public anger by announcing a new welfare scheme. Notun welfare scheme eta anile. Now, notun welfare scheme kete ana hoy. Jeta governmentor pare apuni bahut kiba kibi expect korisile kintu governmente he promise to apunar fulfill koribo nwarile. নতুন গভর্নমেন্ট এটা তো আমার ইয়াতো ইলেকশন হইছে ইলেকশনত যে আপনি যেটো গভর্নমেন্টক হে কয় জিকায়
আপোনাৰ এটা ইন্টেনশন থাকে হেতু কৰিবলৈ যে আমাৰ কাৰণে এই গভৰ্ণমেণ্টটোৱে কাম কৰিব আগতো কৰি আহি আছিল আৰু এতিয়াও কাম কৰিব মানি লোৱা যদি গভৰ্ণমেণ্টটোৱে আপুনি যদি গভৰ্ণমেণ্টক ইলেক্ট কৰিছে সেই গভৰ্ণমেণ্টে আপোনাৰ কাৰণে কাম নকৰে নিজৰ কাৰণে কাম কৰে তেতিয়া কি হ'ব তেতিয়া আপোনাৰ খং উঠিব যে নেক্সট ইলেকশনত আৰু এই গভৰ্ণমেণ্টক আমি আহিব দিব নোৱাৰো সো নেক্সট ইলেকশনৰ আগত আকৌ কি হ'ব সেম গভৰ্ণমেণ্টে আপোনাৰ কাৰণে কি ক'ব বেলেগ বেলেগ স্কিম আনিব যে আপুনি এতুত কাৰণে পইচা পাব হেতুৰ কাৰণে পইচা পাব এতু আমি ফ্ৰী কৰি দিও বহুত ইলেকশনত আমি অকল অসমৰে নহয় বহুত ইলেকশনত আমি এই বস্তুটো দেখি পাও ৰাইট নাও হোৱাট ডু উই কল দ্যাট এই যে আপোনাক হ্যাপি কৰিবলৈ এই ওয়েলফেয়াৰ স্কিমটো আনা হৈছে হেতুক আমি ক এটেনুয়েট কি বুলি কোৱা হয় এটেনুয়েট বুলি কোৱা হয় অপশন ডি yes the correct answer is option D attenuate attenuate means to reduce or calm the force of something কিবা এটা aggressively আপোনাৰ against ত আহিছে তা কাম কৰিবলৈ আপুনি যেটো কাম যেটো বস্তু কৰে হেতুক আমি attenuate বুলি কম ঠিক আছে attribute already আপুনি জানে attributed to so credit something attain মানে achieve কৰা আৰু attract মানে already আপুনি জানে moving on to the next part I think last question homophones আৰু homonyms last question এটো হবলৈ গৈ আছে ইয়াৰ পিছত আমি reading comprehension কৰিবলৈ গৈ আছো ঠিক আছে the critics were reluctant to dash the controversial film despite its artistic merit কি হ'ব লাগে answer okay now ইয়াত আপুনি কনফিউজ হ'ব পাৰে দুটা অপশনত এটা হল accolade আৰু এটা হল acclaim accolade মানে হয় যেটা আপুনি কিবা এটা অনাৰ বা অ্যাওয়ার্ড দি দিয়ে তাক accolade কৰা বুলি কয় ঠিক আছে accolade হয় to award to honor or to award acclaim কৰা মানে কি হয় enthusiastically praise কৰা মানে সবৰ আগত আইফলে বাহ কি মুভি বনাইছে এনে ধৰণৰ মুভি মই নিজৰ লাইফত দেখি পোৱা নাই হে enthusiastically আপুনি যদি কি কয় প্ৰেজ কৰিছে কিবা এটা বস্তুক তাক এডমায়াৰ কৰিছে কিবা এটা বস্তুক তাক আমি acclaim ক and the correct answer will be option C আপোনালোকে কি দিছে option C ne ki yes the correct answer is option C the critics se ki critics were reluctant mane hiyote koriba khujane kintu hiyoteo jane movie kon artistically khube dhuniya mane ene dhornor production ene dhornor lightning ene dhornor kam ene dhornor acting hiyote agote ene bahut beshi dekhi poa na kintu controversial asile controversial topic or uporot movie to bonoa hoisile ei karone khula khuli hiyote acclaim koriba para na khula khuli hiyote praise koriba para na the correct answer is acclaim okay the correct answer is acclaim accuse kora ki hoy already apuni jane so acclaim means to praise enthusiastically and publicly khula khuli kori thik ase accuse mane to charge of course accede mane to agree hoy aru accolade is a noun meaning an award right okay accolade award hoy কোনে লিখিছে এটো পাৰ্থজিত accolade মানে এটা award আপোনাক যদি কিবা award দিয়া হয় হেতুকে accolade বুলিও ক'ব পাৰে noun হয় it is not a verb it is a noun okay so phrasal verb নহয় এতে আমি সেকশনত কি কৰিবলৈ গৈ আছো আমি reading comprehension কৰিবলৈ গৈ আছো so হকুলোকে মই অকমান টাইম দিছো এটা কাম কৰা সবে নহয় ইতে জিতু জোৱা কালি গধুলি মা আপোনালোকক ৰিডিং কম্প্ৰিহেনচনৰ এটা হে দিছিলো পিডিএফ দিছিলো সবে এটা নতুন ট্যাবত হে পিডিএফ টো খুলি লোৱা প্ৰথম প্যাসেজটো খুলি লোৱা প্ৰথম প্যাসেজৰ ওপৰত আমি কোশ্চেন কৰিবলৈ গৈ আছো যি সকল ষ্টুডেন্টে অলৰেডি প্ৰথম প্যাসেজটো খুলি লৈছে হিয়তে লাইক কৰা নাই তেলৈকে ভিডিও প্লিজ লাইক কৰি দিয়া শেয়াৰ কৰি দিয়া সাবস্ক্ৰাইব কৰি দিয়া yes ita reading comprehension korim ame acha joa kali apunalokok ma koisilo je sobe mili kini 49 ke jodi korai die tente bahut bhal lagibo kintu ami dekhi paiso je a target to last 2 dinor pare apunaloke target to dhuniya ke complete kori asile kintu joa kali target to ami complete koribo noarilo joa kalio 48.8 e asile aru ajio 48.8 e ase 48.9 koribo noarilo no problem আকৌ আমি টার্গেট টু সেমে রাখিম যে আজিৰ দিনটো যদি আমি 49k সাবস্ক্রাইবার্স কৰিব পাৰো দ্যাট উইল বি ভেরি নাইস ফর আস সো যি অকল স্টুডেন্টে ক্লাস কৰিবলৈ আহিছে সাবস্ক্রাইব কৰা নাই ইতিয়ালৈকে প্লিজ সাবস্ক্রাইব তেতা এই উইকৰ এন্ডত আজি কি আজি ফ্রাইডে সো আপোনাৰ তাত অকল 2 দিন আছে 2 দিনত যদি আপুনি 50k কৰাই দিয়ে
আজি 49 কে কাইলে 50 কে তেন্তে কাইলে আমি এটা ধুনিয়া সেশন লৈ আহিম যত আপোনাক ফ্ৰী গিফটৰ কথা পাতিছিলো হে ফ্ৰী গিফটটো দিয়া হ'ব ঠিক আছে okay so what is the first topic the first topic is the unique wildlife or of Deepor Beel এটা তো এনেও Deepor Beel বহুত বেছি নিউজত আছে কালিৰ ভিতৰত হৈ যাব দিয়ক স্যাৰ okay হিমাক্ষী fingers crossed let's see so সবে নিজেও এবাৰ পঢ়ি লোৱা মই যি সকল ষ্টুডেন্ট নতুনকে আহিছে হিয়তে দেখি পোৱা নাই বা হিয়তে আমাৰ টেলিগ্ৰাম গ্ৰুপটো জয়েন কৰা নাই হোৱাটসএপ গ্ৰুপটো জয়েন কৰা নাই হিয়তৰ কাৰণে অকমান পঢ়াই দিও আৰু ষ্টাৰ্টিং অফ দি সেশনত মই কৈছিলো যে ৰিডিং কম্প্ৰিহেনশন আনিব মই কিয় ভাল নাপাও দিস ইজ দ্য ৰিজন সো ইয়াত মই যদি বোৰ্ডত আপোনাক ৰিডিং কম্প্ৰিহেনশনটো আনি দিও আপুনি একোৱে পঢ়িব নোৱাৰিব বিকজ আখৰ বহুত সৰু ৰিডিং কম্প্ৰিহেনশন দীঘলীয়া হয় এটা প্যাসেজৰ নহয় প্যাৰাগ্ৰাফ এটা দুটা তিনিটা চাৰিটা মান প্যাৰাগ্ৰাফ থাকে সো देयरफॉर हे कारणे टेलिग्राम ग्रुप तो जॉइन करिब लागे इवनिंग ভিতৰত হৈ যাব স্যার ओके थैंक यू सो मच दीपिका Deepor Beel a permanent freshwater lake located to the southwest of Guwahati city is one of the most vibrant riverine wetlands in the Brahmaputra valley acknowledged as a Ramsar site due to its rich biodiversity it serves as a crucial biological lifeline for various flora and fauna for the people of Assam it is not merely a water body but an ecological treasure. The wetland is particularly famous for its spectacular avian population. Avian population. What is avian population? Kone kobo mok? Avian population mane ki hoy? Just downloaded. Okay, ठीक है से खुली लोआ just down. Sir appot class hobo ne আজি নহয় kulendo kali hobo. Oh নহয় না আজি hobo. Reasoning or class আছে আজি 2টা বাজাত. Avian population mane ki hai during the winter months Deepor Beel transforms into a bustling heaven for thousands of migratory birds flying from as far as Siberia spot-billed pelicans lesser adjunct storks Siberian cranes are frequently sighted wading through its shallow waters however the survival of this sanctuary is currently threatened by rapid urbanization ekdam recently news ot asile to by the way recent news ot ase heavy industrial discharge and the accumulation of municipal waste near its boundaries. Local fishermen who have depended on the lake. Okay. Local fishermen who have depended on the lake for generations note that the fish population has drastically declined over the past decade. Conservationists emphasize the saving Deepor Beel requires immediate community participation and strict enforcement of environmental laws. If left unprotected, Assam risks losing one of its most critical natural heritage sites, altering the local climate and destroying livelihoods permanently. Okay, bird population এটো আমি চাই আছিলো yes avian population মানে হয় av শব্দটো হয় root word কিহৰ কাৰণে উৰাই যোৱা বস্তুৰ কাৰণে যেনে aviation শব্দটো আপুনি শুনিছে so av root word কিহৰ কাৰণে to fly okay so to fly কোনে উৰাই কোনটো আপোনাৰ জন্তু আছে যোনে fly কৰিব পাৰে birds so avian population মানে হয় bird population ঠিক আছে Moving on to the first question, Deepor Beel has been recognized as Ramsar site primarily because of its kihor karone Ramsar site buli koa hoisile historical monuments built by Ahom kings proximity to the growing city of Guwahati rich biodiversity and ecological importance massive production of industrial goods ki hobo lage answer aviation industries to airways or logot related correct abantega Yes, the correct answer is rich biodiversity and ecological importance. Ecological importance kya? Because this is a wetland formed by riverine. Konto river? Brahmaputra. Moving on to the next question. According to the passage, migratory birds visit Deepor Beel during which season? Konto season at visit kore? Winter, monsoon, summer and autumn. According to the passage কোনটো সিজনত ভিজিট কৰে জি অকল স্টুডেন্টে এতিয়ালৈকে লাইক কৰা নাই প্লিজ ডু লাইক দ্য সেশন সাবস্ক্রাইব কৰিবা শেয়ার কৰিবা
নাও এটো নহয় আপুনি লজিক্যালিও আনসার দিব পাৰে সি যেটা উইন্টার সিজন হয় নহয় তেতিয়া সাইবেরিয়া মানে রাশিয়া ঠিক আছে রাশিয়া বুলি লিখি দিও রাশিয়াত বহুতে কম টেম্পারেচার হৈ যায় মানে -30-40 ডিগ্রি সেলসিয়াস লৈকে টেম্পারেচার গুছি যায় না ইমান কম টেম্পারেচারত সার্ভাইভ করা ইজ ভেরি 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 ডিফিকাল্ট হে কারণে সাইবেরিয়া যিবিলাক বার্ড পপুলেশন আছে হিহত মাইগ্রেট করে কোনটো ডাইরেকশনত যত অকমান গরম হিহতে পাবো পারে গরম কত পাবো অফ কোর্স সাউথ এশিয়ান সাবকন্টিনেন্টত এন্ড দ্য কারেক্ট আনসার হিয়ার ইজ অপশন এ উইন্টার right the correct answer is winter perfect moving on to the next question the word heaven in the second paragraph is closest to the meaning of heaven or meaning ki hoy heaven nohoy de heaven mane horgo heaven mane ki hoy what do you mean by heaven ki lekha asile safe haven buli lekha asile so what is the answer ki hobo lage the word haven in the second paragraph yes haven mane hoy safe place sanctuary right haven mane hoy sanctuary a safe place jot birds animals যিকোনো আপোনাৰ জন্তু হ'ব পাৰে সেফলি থাকিব পাৰে হান্টিং নহয় আৰু অকমান গৰম বিকজ দে আৰ মাইগ্ৰেটৰি বাৰ্ডছ ঠাণ্ডা জাগাৰ পৰা আহিছে সো অকমান গৰম ফিল কৰিব পাৰে হেতুক আমি কি বুলি কয় হেভেন বুলি কয় স্পেলিংটো লিখি লোৱা আৰু আপোনাক এটা হোমৱৰ্ক দিও এই শব্দটো যে আছে হেভেন ইয়াৰ তিনিটা বস্তু ফাইন্ড আউট কৰিব লাগিব এটা হল কোনটো পাৰ্ট অফ স্পিচত আহে হেভেন হেভেন নহয় হেভেন তাৰ পিছত এন্টোনিম কি হ'ব লাগে হেভেনৰ হেভেনৰ এন্টোনিম কি হ'ব আৰু পার্ট অফ স্পিচ কি হবো মিনিং তো আমি অলরেডি ডিসকাস করিলো ইট ইজ সেফ প্লেস what is the major threat to survival of Deepor Beel mentioned in the text so একদম লাস্ট প্যাসেজত আমি দেখি পাও বা লাস্ট প্যারাগ্রাফত আমি দেখি পাও Deepor Beel what is it going through কিহৰ against রামসার সাইলেন্স সনত হৈছিল নেকি ঠিক আছে so Deepor Beel mentioned in the text কিহৰ threat ahise what is threatening Deepor Beel the increase in number of local fishermen natural earthquakes in Brahmaputra valley heavy industrial discharge and municipal waste excessive rainfall during the summer months so apuni jodi passage pore tate lekha ase urbanization increase in urbanization mane population Guwahati jehetu increase hoise he karone buildings aru ghor bahut beshi bonua hoise eta jehetu land Guwahati he khobor hoise hiote ki korise Deepor Beelot encroach koriba hoise right encroachment or problem eneo ohomot bahut beshi right tar pisot municipal waste Deepor Beelor borders bilakot dekhi pabo je municipality e ki korise nijor dustbin bilak dangor dustbin ba waste plant bilak logai dise jitur karone এটা তো ইন্ডাস্ট্রিয়ে অলরেডি এই বিলটোত আপ নিজৰ ওয়েস্ট মেটেৰিয়েল বিলাক পেলাই আছে লগতে ইয়াৰ প্ৰে ইৰোড হৈ প্লে সিপ কৰি আছে ওয়েস্ট মেটেৰিয়েল বিলাক কোৰ মিউনিসিপালিটিৰ so therefore the correct answer is heavy industrial discharge and municipal waste okay moving on to the next question what have local fishermen observed over the past decade What have local fishermen observed over the past decade? Last 10 বছৰত local fishermen জনে ইয়াতে অকল মাছ মাৰে last 10 বছৰত হিয়তে কি observe কৰিছে an increase in migratory bird species যে মাইগ্রেশনত যে বার্ড বিলাক আহে বহুত বেছি হৈ গল a drastic decline in fish population a complete drying up of the wetland better government funding for boats এটো তো আমি দেখিয়ে না পাও a complete drying up of wetland ইতিয়া লৈকে তো হোৱা নাই আগন্তুক টাইমত যদি এনে ধৰণে প্ৰসেসটো চলি থাকে most probably হৈও যাব the correct answer is a drastic decline in fish population কিয় because is a industrial last question আমি দেখি পাইছিল নহয় industrial discharge আৰু waste যিবিলাক শিপ কৰি গৈ আছে Deepor Beelot তাৰে যে ফ্লোরা আৰু ফনা আছে হে ফ্লোরা আৰু ফনা ফ্রেশ ওয়াটার লেক হয় Deepor Beel কি হয় ফ্রেশ ওয়াটার লেক হয় সো হে ফ্রেশ ওয়াটার যেটা বেয়া বস্তু তুমি হুমাই দিবা তাত কি কম হ'ব সায়েন্স देयर इज अ साइंस इन इट सी অক্সিজেন যে থাকে অক্সিজেনে কি হট আহিব পাৰি যেটা স্পেস থাকিব তেতিয়া হে অক্সিজেন তো হে কৰিব পাৰিবা তুমি পানীৰ ভিতৰত আহিব পাৰিব হে অক্সিজেন কিহত কাম আহে মাছ বিলাকে যে মাছৰ গিলস দেখি পাইছা নহয় হিহতে কি কৰে পানীটো নিজৰ মুখেৰে ভিতৰত লয় আৰু অক্সিজেন খিনি এবজৰ্ব কৰি বাকি পানী খিনি হে কৰি দিয়ে এক্সট্ৰাক্ট কৰি দিয়ে
এটমস্ফিয়াৰ পৰা অক্সিজেন পানীত কি হ'ব মিলি যাব ঘুলি যাব ঠিক আছে ইট উইল মিক্স কিন্তু যদি আপোনাৰ পানী অলৰেডি বেয়া লেতেৰা হৈ থাকে তেন্তে অক্সিজেন মিক্স কৰিবলৈ স্যাচুৰেশন হৈ আছে মিক্সে হ'ব নোৱাৰিব সো অক্সিজেন যদি মিক্স হ'ব নোৱাৰে তেন্তে কি হৈ যাব পানীটোত অক্সিজেন নাথাকে পানীত অক্সিজেন নাথাকিলে কি হ'ব তাৰে ভিতৰত যিবিলাক জন্তু আছে তাৰে ভিতৰত যিবিলাক প্লান্টস আছে সেই প্লান্টসে অক্সিজেন নাপায় অক্সিজেন নাপালে they will die there are two things in this world দুটা বস্তু আপোনাৰ কাৰণে আপুনি জীৱিত যে আছে আপোনাৰ জীৱনৰ কাৰণে দুটা বস্তু বহুত বেছি ইম্পৰ্টেন্ট হয় এটা হল আপোনাৰ অক্সিজেন এটা হল আপোনাৰ লাইট যদি নাথাকে তেতিয়াও মানুহ মৰি যাব আৰু অক্সিজেন যদি নাথাকে of course মৰি যাব okay so the correct answer here is drastic decline in fish population the primary purpose of the author in writing this passage এটা যোৱা কালি গধুলিতে আপোনালোকক মই প্যাসেজটো দিছিলো আপোনালোকে ধুনিয়াকে প্যাসেজটো পঢ়িছে মোক কওকচোন কি হ'ব লাগে আনসাৰ যে অথৰে এই প্যাসেজটো কিয় আপোনাক লিখিবলৈ দিছে highlight the beauty and threats regarding Deepor Beel to urge conservation provide a tourist guide for people visiting Guwahati in winters criticize the local fishermen for overfishing in the Brahmaputra Valley. Compare the climate of Siberia with local climate of Assam. Ki hobo lage answer? The correct answer is yes. I think Pratham আৰু সেকেন্ড প্যাৰাগ্ৰাফত Deepor Beel কি হয় Deepor Beel ৰামছাৰ সাইট হয় কিমান ধুনিয়া হয় কোৰ পৰা বাৰ্ডছ বিলাক মাইগ্ৰেট কৰি আহি আছে ইকোলজিক্যালি ইম্পৰ্টেন্স টু কি এই বস্তুটো বুজি পাইছো আৰু যেটো সেকেন্ড হাফ অফ দি প্যাৰাগ্ৰাফ আছে তাতে Deepor Beelৰ লগত যিবিলাক থ্ৰেট আছে আৰু কনজাৰভেশনৰ যি নিড আছে হেতুৰ কথা কোৱা হৈছে সো the correct answer will be option A okay now we will move on to the next passage ita next passage লৈ যাম সো সবে ইটা নিজৰ নেক্সট যেটো আপোনাৰ পিডিএফ দিয়া আছিল নেক্সট প্যাসেজলৈ যাও প্যাসেজটোৰ নামটো এবাৰ মোক চ্যাটত লিখি দিয়ক তেতিয়ালৈকে যি সকল ষ্টুডেন্টে ইটা জয়েন কৰিছে লাইক কৰক আপুনি যদি লাইক কৰা নাই তেতিয়ালৈকে লাইক দ্য সেশন সি আপোনালোকে মোক কৈ থাকে স্যাৰ ৰিডিং কম্প্ৰিহেনশন আনিব ৰিডিং কম্প্ৰিহেনশন আনাৰ লগে লগে ষ্টুডেন্টছৰ মাত্ৰাটো কম হৈ গল ৰিডিং কম্প্ৰিহেনশন কোনো কৰিব নোখোজে বাট এনিৱেজ যেটা এক্সামত বহি থাকিব লাগিব তেতিয়াহে মজা আহিব এনিৱেজ সো নেক্সট প্যাসেজ ইজ Lachit Borphukan and the Battle of Hriday the history of Assam is illuminated by tales of unparalleled courage ইয়াত এটা ধুনিয়া শব্দ এটা ইউজ কৰা হৈছে illuminated what do you mean by illuminated চ্যাটত লিখিবা illuminated by tales of unparalleled courage none more celebrated than that of Ahom general Lachit Borphukan in 1671 the Ahom kingdom faced an existential threat when the formidable Mughal army led by Raja Ram Singh advanced down the Brahmaputra river to conquer the region the conflict culminated or meaning ki hai the region culminated in the historical battle of Hriday a naval clash that remains a masterclass in military strategy and psychological warfare. Lachit Borphukan understood that his forces were numerically inferior and ill-equipped to fight the Mughals on an open land. Utilizing the unique topography of the region, he chose Hriday, the narrowest stretch of the Brahmaputra river, as the battleground. He forced the Mughals into a naval war where their heavy artillery and massive cavalry became completely ineffective. Lachit also ordered the construction of a massive earthen fortification wall overnight to block the enemy's advance. When his own maternal uncle showed the negligence in completing the wall on time, Lachit executed him, famously proclaiming that his uncle was not greater than his motherland. Acha, Ohomiyat ki buli koisile kabar monot ase ne? What was the line in Assamese? কোনোবাই মোক কব পাৰিব Despite being severely ill during the peak of the battle, Lachit refused to retreat. He boarded his war boat, inspiring his demoralized soldiers to launch a fierce counter-attack. The Ahom forces completely overwhelmed the Mughal fleet, forcing Ram Singh to retreat in awe of the Assamese resistance. While Lachit Borphukan passed away shortly after the victory, his legacy as the defender of Assam's sovereignty remains permanently attached in the cultural consciousness of the nation. Yes, illuminated mane okol ejoni student e answer dile neki Deepika answer dise the correct answer is to shine
আৰু কিউমুলেটিভ হেটো ফাইনেল ঠিকে আছে দেখতকে মমাই ডাঙৰ নহয় ধুনিয়া ৰূপমণি দেখতকে মমাই ডাঙৰ নহয় let's start with the first question why did Lachit Borphukan strategically choose Hriday as the battleground কিহৰ কাৰণে চুজ কৰা হৈছে it was the widest part of the river allowing easy movement of his massive ships it was the narrowest part of the Brahmaputra river neutralizing Mughal strength it was closest to Mughal headquarters allowing a surprise land attack the local people there had already defeated Raja Ram Singh earlier so Raja Ram Singh agote defeat hoisile hua na yar kotha ekdome ami nazano because passage already kotha to koa hua na it was closest to Mughal headquarters jodi close thake Mughal headquarters so tente you will lose because hiyote reinforcement bahut honkale pai jabo right it was white part tate lekha ase je Lachit Borphukan already jane je Mughalor army bahut beshi asile aru hiyotor strength bahut beshi so ডাঙৰ ল্যান্ড বা ওয়াইড ল্যান্ডত আমি হিয়তৰ লগত ফাইট কৰিব নোৱাৰো হে কাৰণে 300 মুভিত জেনেকে কি কৰিছিলে হিয়তে এটা ন্যাৰো প্যাসেজত আনি দিছিলে সো দ্যাট যিজন মানুহে টপোগ্ৰাফিটো খুব ভালকে জানে হিয়তে জিকিবৰ চান্সটো বেছি হৈ যায় the correct answer is option B it was the narrowest part of the Brahmaputra river neutralizing the Mughal strength the phrase not greater than his motherland was said by Lachit Borphukan after so not greater than his motherland kihor karone koa hoisle kita koa hoisle ei matro bahute kole ebaro dekhotke momai dangor nohoy he defeated Raja Ram Singh in one-on-one duel of the river he abandoned his war boat due to severe illness he executed his own maternal uncle for negligence of duty the Ahom king refused to send reinforcements to Hriday ki hobe lage answer and the correct answer is option C he executed his own maternal uncle for negligence of duty acha eta kotha ma koi diu yat thik ase I just want to remind this ihini part je lekha ase je dekhotke momai dangor nohoy aru execution of his maternal uncle ei kotha to nohoy itia loike proof kora hoy nai mane buronjit lekha ase momai kintu momai title hoy right so therefore eto ami gom na pau je mamar kotha patise ne belegor kotha patisile na he engineer tur kotha patisile jone okoman rest loise but when we have to answer in English eto to apunar history paper nohoy apunar kihor examination English or examination so therefore apuni answer to kihere diba lagibo nijor logic to bad di apuni reading comprehension jikhini part pohise tar pore answer to diba lagibo okay moving on to the next question which of the following made the Mughal army strengths ineffective at Hriday kihor karone Hriday ki koy Mughalor strength to kom hoy gol the sudden outbreak of tropical illness among Mughal generals the naval nature of the battle on a narrow river stretch a treaty signed between Ahom king and Raja Ram Singh the superior modern firearm possessed by the Ahom infantry ki hobo lage now Mughal se jeta attack koribole ahise অসমত হিহতে নিজৰ লগত যেহেতু হিহতে ব্ৰহ্মপুত্ৰটো দেখি পাইছে ডাঙৰ শিপ লৈ আহিছে নিজৰ লগত ডাঙৰ শিপত কি আছে ডাঙৰ আপোনাৰ আৰ্টিলাৰি আছে বেছি আপোনাৰ কি কয় মানুহ আহিব পাৰে হেনা লৈ আহিব পাৰে লগতে কিন্তু Hriday কাখত আপুনি দেখি পাব the water is very shallow pani iman beshi do nohoy aru jeta pani tu do nohoy dangor ship tu apuni humai dibo nware jodi apuni humai die jitu Mughale koisile hi hote Hriday ghatot nijo ship humai dise jitur karone pani do nohar karone ship tu fasi gol ita ship jeta fasi goise teta horu boat lay jitu ki ko Ahom henikor tat asile horu boat lay hi hote attack korise dangar shipot aru bifol kori dile Mughal army so the correct answer here will be the naval nature of the battle এই কাহিনী দি আপুনি এজে আপুনি Lachit Borphukanor কথাটো শুনিছে Lachit Borphukanor কাহিনীটো পঢ়িছে না এই কাহিনীৰে আপুনি কি বুজি পালে what is your understanding কিয় এই কাহিনীটো হৰুৰ পৰা আমি Lachit Borphukanor কাহিনীটো শুনিছো হয় নে নহয় হৰুৰ পৰা Lachit Borphukanor কাহিনীটো শুনিছো আৰু হৰুৰ পৰা আমাক এই কাহিনীটো কোৱা হৈছে আমি কি শিকিলো এই কাহিনী মনত ৰাখিবা যুদ্ধ যদি তুমি জিকিব খুজিছা নহয় তেন্তে তুমি জানিব লাগিব তুমি যুদ্ধ কোট কৰিবলৈ গৈ আছা কাৰ লগত কৰিবলৈ গৈ আছা সো therefore against partyৰ কথাটো জানিব লাগিব হিহতৰ হিষ্ট্ৰী জানিব লাগিব হিহতৰ স্ট্ৰেংথটো জানিব লাগিব সেকেন্ডলি তোমাৰ ব্যাটেল হ'ব কত গৈ আছে
where are you going to fight কোট তুমি ব্যাটল কৰিবলৈ গৈ আছে হে কথাটো জানিব লাগিব আৰু এই কাহিনীটো আমি সৰুৰ পৰা কেলে শুনি আছো মই কৈ দিও why history is important মানুহ বিলাকে কয় স্যাৰ আমি তো সৰকাৰি চাকৰি কৰিব যাম মই পুলিচত চাকৰি কৰিব যাম কিয় হিষ্ট্ৰীৰ কোৱেশ্চন আহে history is important to build the character of a human এজন মানুহৰ character build কৰিবলৈ history বহুত বেছি important হয় এই লাচিত বৰফুকনৰ কাহিনীৰে আমি নিজৰ লাইফত কি শিকিব পাৰো যে আমিও এটা যুদ্ধ কৰিবলৈ গৈ আছো আমাৰ যুদ্ধ হল যেটো এক্সাম আমি দিবলৈ গৈ আছো হেতু ADRE হ'ব পাৰে হেতু DHS হ'ব পাৰে হেতু APDCL হ'ব পাৰে বা অসম আৰক্ষীৰ পৰীক্ষা দিবলৈ গৈ আছো নাও পৰীক্ষা দিয়াৰ আগত আমি কি কৰিব লাগিব আমি নিজৰ অপজিশনটো জানি লব লাগিব যদি মই ADRE পৰীক্ষা দিবলৈ গৈ আছো তেন্তে মই জিওগ্ৰাফিত কি পঢ়িব লাগিব মই হিষ্ট্ৰীত কি পঢ়িব লাগিব what is important what is not important আৰু যুদ্ধ কোট হবলৈ গৈ আছে হেতু এক্সাম্পল কি হল হেতু হল তোমাৰ প্ৰিভিয়াস ইয়াৰ কোৱেশ্চন পেপাৰ সো সিলেবাস আৰু প্ৰিভিয়াস ইয়াৰ কোৱেশ্চন পেপাৰ এই দুইটাই তোমাৰ কাৰণে ইম্পৰ্টেন্ট হৈ যায় সো হিষ্ট্ৰীৰ পাৰে নিজৰ লাইফত এইবিলাক বস্তু আপুনি এটেইন কৰিব লাগিব তেতিয়া হে আপোনাৰ যেটো যুদ্ধ আছে হেতু তুমি জয় হ'ব পাৰা chances of course বেছি হ'ব লাগিব সো লাচিত বৰফুকনৰ জ্বৰ উঠি আছিল আৰু এই হৰাই ঘটৰ ব্যাটলৰ পিছতে তেখেতে ঢুকাই গৈছে হয় না নহয় কিন্তু ইমান বেমাৰৰ পিছতো তেখত যুদ্ধ কৰিবলৈ গৈছে তেন্তে আপোনাৰ তাত কি এক্সকিউজ আছে যে মই এই বছৰ পৰীক্ষা নিদিও নেক্সট বছৰ যেটো আপোনাৰ নোটিফিকেশন ওলাব হেতু মই পৰীক্ষা দিম মই এবাৰ ADRE নিদিও মই ভালদৰে পঢ়া নাই মই এবাৰ এটো পৰীক্ষা নিদিও মই এবাৰ এটো পৰীক্ষা নিদিও সদায় এক্সকিউজ মানুহ তাত থাকিবই কিন্তু যদি জয় লাভ কৰিব খুজিছা এই এক্সকিউজটো বাদ দিব লাগিব ঠিক আছে আৰু এই এক্সকিউজটোৰ কথাই মই যে কৈ আছো যে বেলেগ বেলেগ এক্সামৰ কাৰণে আপুনি বেলেগ বেলেগ ব্যাচ লৈ থাকিব লাগে আপুনিও যদি নিজৰ ব্যাটেলটো নিজৰ যুদ্ধটো নিজৰ হৰাই ঘাটটো জিকিব খুজিছে এতে জয় লাভ কৰিব খুজিছে হেতুৰ কাৰণে অনলি কম্পিটিশনৰ লগত আপুনি যোগাযোগ কৰক হে কাৰণে আপোনাৰ হেল্প কৰিবলৈ আমি এই যে ব্যাচ এটা আনিছো All Assam Examination Foundation Batch যিকোনো এক্সামৰ কাৰণে আপুনি কেনেকে প্ৰিপেয়াৰ কৰিব লাগে এটা ব্যাচ সব এক্সামক আপোনাৰ হে কৰি দিব বিফল কৰি দিব সবুতে আপুনি জয় লাভ কৰিব সো देयरफॉर আপোনাক এটা হে চাকৰি লাগে যেহেতু এটাই চাকৰি লাগে আপুনি ইমান জাগাত মাথা মাৰিব না লাগে এটাই জাগা আছে এতে আপুনি আহক এতে আপুনি পঢ়ক আৰু গোটেইখিনি পাৰ্ট আপোনাৰ ইয়াত কভাৰ কৰা হ'ব তলত দিয়া যেটো নাম্বার দিয়া আছে বহুত স্টুডেন্টে ইটাও ভাবি আছে যে নোটিফিকেশন ওলাব তেতিয়াহে পঢ়িম আৰে যেটো নোটিফিকেশন ওলাইছে হেতুৰ তো ফৰ্ম ভইছা না হেতুৰ আবেদন কৰিছা হেতু পৰীক্ষা নিদিয়া নেকি অকল ADRE পৰীক্ষা দিবা নেকি DHS ৰ পৰীক্ষা আহিব গুৱাহাটী হাইকোৰ্টৰ যে জুডিশিয়াল এসিস্ট্যান্টৰ 30 তাৰিখে পৰীক্ষা আছে সো এইবিলাকৰ কাৰণে যদি ৰিভাইজ কৰিব খুজিছা only competition is the solution for you এটাই ব্যাচ আগন্ত সমাজ যে 2 লাখ চাকৰি আহিবলৈ গৈ আছে বেলেগ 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 ডিপাৰ্টমেন্টত আহিব কেনেকে কিটো পৰীক্ষাৰ কাৰণে কি পঢ়িব লাগে পুনিত সৰে হেল্প কৰিব আৰু এই হেল্পটো যদি লাগে তেন্তে PT015 এৰে আপুনি আমাৰ অসম ব্যাচটো লৈ লওক আৰু ইতিয়া লওক বিকজ আজি হৈ গল আপোনাৰ 22 তাৰিখ 28 ৰ পৰা কিন্তু আমাৰ ক্লাস স্টাৰ্ট হৈ যাব এবাৰ ক্লাস স্টাৰ্ট হোৱাৰ পিছত যদি আপুনি ব্যাচটো লয় নহয় তেন্তে কি হয় আপুনি previous video to চাব লাগিব previous খিনি আপকো হে কৰিব লাগিব কভাৰ কৰিব লাগিব বহুত খিনি কথা আছে সো therefore আপোনাক বাৰ বাৰ মই এটো কথা কৈ থাকো যে আমাৰ ব্যাচটো 28 ৰ পৰা স্টাৰ্ট আছে 28 ৰ আগতে আপুনি লৈ লব ইতিয়া মই আপোনাক খুদিছিলো culminated শব্দটোৰ মিনিং টু কি হয় the word culminated as used in the first paragraph কিহৰ কাৰণে ইউজ কৰা হৈছে that I wanted to know আপোনালোকে কব what should be the answer reached its climax or final point started an unexpected peace negotiation decreased in intensity postponed for later date culminated মানে হয় যে যেনে 1857 ৰ ৰিভল্ট কিয় হল 1857 ৰ ৰিভল্ট হৈছে বিকজ বহুত ৰিজন আছিল এটা লাষ্ট যেটো ৰিজন হল হেতু হল যে আমাৰ যে বন্দুক নতুনকে যেটো ৰয়েল এনফিল্ড কৈছে যেটো এনফিল্ড ৰাইফল আছিল হে এনফিল্ড ৰাইফলত আপুনি গুলি ভৰাবলে কাৰ্টুজ ভৰাবলে এটা গান পাউডাৰ হে গান পাউডাৰটো পিগৰ ফেটেৰে বনোৱা হৈছিল মানে গান পাউডাৰটো নহয় গান পাউডাৰৰ বেগটো পিগৰ ফেটেৰে বনোৱা হৈছে সো হে বেগটো আপুনি মুখেৰে চিঙিব লাগিব এটা হিন্দু যেটো আছিল মানে হিন্দু ৰিলিজিয়াস ফলো কৰা মানুহ বিলাকে হিয়তেও পিগ না খায়
মুছলিমে তো অফকোৰ্স মুছলিমৰ কাৰণে হাৰাম হয় পিকটো সো হিয়তেও মুখ নলগায় দ্যাট ওয়াজ দ্য ফাইনাল ৰিজন যিটোৰ কাৰণে ব্যাটল অফ 1857 হল বা ৰিভল্ট অফ 1857 হল কিন্তু তাৰে আগত বহুত ৰিজন আছিল যে ব্ৰিটিছে যি আপোনাৰ জমিদাৰী সিস্টেম আনিছে সো জমিদাৰী সিস্টেমৰ কাৰণে বহুত মানুহ ব্ৰিটিছৰ এগেইনষ্টত হৈ গল যিবিলাক পিজেন্টস আছিল যিবিলাক ফাৰ্মাৰ্স আছিল হিয়তে এগেইনষ্টত হৈ গল সো এনে ধৰণৰ বহুত গিটা ৰিজন আছে বাট এনিৱেজ কালমিনেশন মানে কি হয় যে ফাইনাল পইণ্ট ফাইনালি আপোনাৰ যে গাখীৰ বইল হৈ থাকে এটা পইণ্টৰ পিছত কি হ'ব গাখীৰটো বইল কৰি বাহিৰত ওলাই আহিব সসৰ পাৰে বাহিৰত ওলাই আহে না সো হে যে ফাইনাল পইণ্ট যেটা সসৰ পাৰে জাস্ট ওলাবলৈ গৈ আছে হেতুক আমি কি বুলি কওঁ ক্লাইমেক্স হেতুক আমি কালমিনেটেড বুলি কওঁ ঠিক আছে দ্য লাষ্ট স্টেজ মুভিং অন টু দ্য নেক্সট আচ্ছা এই মাত্ৰ মই আপোনালোকক কলোৱে যে ইতিয়া যি অকল ষ্টুডেন্টে সাবস্ক্ৰাইব কৰা নাই ইতিয়াটো আমাৰ 48.8k হৈ আছে কোনোবা এবাৰ জাস্ট চাইফলে মোক ক'ব পাৰিব নেকি 48.8k আছিলে 48.9 হৈ গল নেকি এবাৰ মোক কৈ দিয়কচোন চাইফলে if there is anyone কিমান আছে আমাৰ সাবস্ক্ৰাইবাৰ 48.9 হৈ গলে খুব হ্যাপি হৈ যাম আৰু মই I don't think so but yes please 48.9 কৈ দিয়ক আৰু যিমান সোনকালে পাৰে 50k লৈকে আমি আগবাঢ়ি যাম আৰু যি অকল ষ্টুডেন্টে এটা লৈকে লাইক কৰা নাই লাইক কৈ দিব ঠিক আছে লাইক শেয়াৰ সাবস্ক্ৰাইব আপোনাৰ কাৰণে এনে ধৰণৰ ক্লাसेস মই লৈ আহি থাকিম সি পাৰ্ট 14 আছিল যোৱা কালি এটা ধুনিয়া সেশন 2 ঘণ্টা লৈছো আজি পাৰ্ট 15 লৈ আহিছো এনে ধৰণে আমি আগবাঢ়ি গৈ থাকিম লাইক কৰিব শেয়াৰ কৰিব আৰু সাবস্ক্ৰাইব কৰিব what did Raja Ram Singh do at the end of the battle of Hriday so Hriday বেটলৰ পিছত কি কৰিলে নাই হোৱা স্যাৰ 48.8k আছে চলো ঠিক আছে একো নাই 1 million কৰি দিম দাদা কিং সৈকিয়া একদম মই কি কওঁ হিন্দীত কয় নহয় এটা বস্তু তোমাৰে মুহ মে ঘি শক্কৰ সো একদম থ্যাংক ইউ সো মাচ এনিৱেজ Raja Ram Singh কি কৰিলে he successfully captured the capital of Ahom king of course কৰা নাই because battle of Hriday কি হৈছে আমি সবে জানো he stayed back and became an ally of Ahom forces he retreated in awe he appointed a new general he stayed back and became an ally of Ahom forces নহয় because Raja Ram Singhৰ যিটো state আছে they were in কি কয় হিয়তৰ এটা ডিপ্লোমেটিক সাইনিং আছিল মুগল আৰ্মিৰ লগত সো হে কাৰণে হিয়তে বেলেগ হৈ যাব নোৱাৰে হিয়তে আহোমৰ লগত জয়েন কৰিব নোৱাৰে ৰাইট এনিৱেজ he appointed a new general to continue the land battle এটো হ'ব নোৱাৰে because মুগলে অলৰেডি তাকে সেট কৰিছিল হি বেলেগ মানুহ লৈ যাব নোৱাৰে বা এৰি যাব নোৱাৰে সো আনসাৰ টু কি হ'ব যে লাষ্টত কি হল ইমান ডাঙৰ হাৰৰ পিছত কি হল যে ৰাজা ৰাম সিংহে কি কৰিলে অটৰাই গলে গুছি গলে উভতি গুছি গলে মুগল এম্পায়াৰৰ তাত যে মই অসমক জয় কৰিব নোৱাৰিলো মুভিং অন টু দা নেক্সট কোৱেশ্চন based on the passage which trait best describes Lachit Borphukan so Lachit Borphukanor কোনটো trait তুমি দিব পাৰা মানে কোনটো character trait মানে কি হয় trait মানে হয় character ঠিক আছে okay hesitant and easily swayed by family relations uncompromisingly patriotic and strategically brilliant preferring peace treaties over military engagements dependent entirely on luck and favorable weather condition ki hobo lage answer কিং সৈকিয়া মই নিজে OnePlus চলাই আছো হেও 3 বছৰ আগত কিনিছিলো এইবিলাক একো নাই মেটেৰিয়েলিস্টিক বস্তুৰ পিছে যদি দৌৰি থাকা নহয় তেন্তে একোৱে পাব নাই you have to be stoic সদায় যেটা stoic হবা নহয় তেতিয়াহে তোমাৰ পিছফালে সাকসেসটো আহিব সো তুমি মোক কোৱা স্যাৰ মোক একোৱে নালাগে এনে 1 মিলিয়ন কৈ দিম তেতিয়া তুমি iPhone 17 Pro Max পাই যাবা anyways correct answer is you have to be uncompromisingly patriotic and strategically brilliant এটা আপুনিও অফিসার হবলৈ গৈ আছে রাইট ইউ উইল বি অলসো এন অফিসার আজি নহয় কাইলে তো তোমাৰ এক্সাম পাস কৰিবাই তুমি হেতুৰ মই মোৰ বিশ্বাস আছে ইমান ৰাইট সো देयरफॉर কাইলে যেটা তুমি এটা অফিসার হৈ ওলাবা তোমাৰ তাতো বহুত চান্স আহিব যত তোমাক কব যে দেখটো এৰি দিয়া নিজে সেলফিশ হোৱা তেতিয়া
that will be the real test hetu tumar prothom test hobo aru aji moi je eto kotha koi aso ei kotha to monot rakhiba punit sare eto kotha koisile jeta tumar chokur agot 10000 taka tumar table poi thakibo je ei 10000 taka to lua aru contract to amak di dia teta ei kotha to ako monot rakhiba de punit sare koisile je there will be a test bhagobane manue sobe tumar test loi ase so teta we have to understand je uncompromisingly patriotic tumi hoy tumi dekhor karone kaam koriba তুমি strategically brilliant ইতে তুমি পঢ়ি আছা হেতু তুমি strategically brilliant না তুমি patriotic নহয় হেতু তিটা টেষ্টত আনসার টু দিব পাৰিবা anyways moving on the correct answer is of course option B I think next passage আছে সাগে আজি okay আজি আমি next passage to নকো there are two passages left দুটা passage আমাৰ বাসি গল so আজি কি আজি friday নহয় so কাইলে আমি এটা কাম কৰিম কাইলে আমি দুইটা passage কৰিলাম ঠিক আছে এটু passage আৰু next যেটো passage আছে এই দুইটা passage কালিৰ ক্লাছত আমি ফিনিশ কৰিম কালিৰ ক্লাছত কিন্তু সবে 11:15 আহিবা because 11:15 আমি স্টার্ট কৰিম আৰু প্ৰথমে আরসি আমি ফিনিশ কৰিম তাৰ পিছতে বাকি যিখিনি কোৱেশ্চন আছে হেতু ফলো কৰিম so যি অকল ষ্টুডেন্টে আইছা লাইক কৰা শেয়াৰ কৰা সাবস্ক্রাইব কৰা and yeah ঠিক আছে that is all 50k জিমান হুনকালে পাৰা হিমান হুনকালে কৰিবা আৰু আমাৰ টেলিগ্ৰাম চেনেলটো জয়েন কৰিবা কিয় বিকজ এনে ধৰণৰ আরসি এনে ধৰণৰ ৰিডিং কম্প্ৰিহেনশন হৈ গল ক্লোজ টেষ্ট হৈ গল মই আপোনাক টেলিগ্ৰাম গ্ৰুপতে দিম লগতে এক ক্লাছৰ যদি আপোনাক পিডিএফ টো লাগে হেতু আমাৰ টেলিগ্ৰাম চেনেলত আপুনি পাই যাব থ্যাংক ইউ এভৰিওয়ান আকো লগ কৰিম আপোনালোকক নেক্সট ক্লাছত তিতালৈকে ভালকে ৰিভাইজ কৰিবা পঢ়ি থাকিবা এন্ড নিজক মনত পেলাই থাকিবা যে we can do it and we will